নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এক নতুন ভিডিঅলৈ স্বাগতম জনাইছো আজি হৈছে 7 জানুৱাৰী আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ সুৰাপান কৰি গাড়ী নচলাব নহ'লে ভয়ংকৰ বিপদত পৰিব আপুনি কাৰণ এই মুহূৰ্তত জাৰি কৰা হৈছে এখন নতুন নিয়ম এই মুহূৰ্তত এটা জানিবলগীয়া খবৰ সুৰাপান কৰি বাহন চলোৱাসকল সাৱধান হৈ পৰক ধৰা পৰিলে আপোনাৰ নাম লাইচেন্সৰ পৰা বাতিল কৰি ৰাজহুৱা পেপাৰত আপোনাক ছপা কৰা হ'ব কেৱল আপোনাৰ নামেই নহয় পিতৃৰ নামৰ সৈতে বাতৰি কাকতত প্ৰকাশ হ'ব সুৰাপাই চালকৰ নাম সুৰাপাই চালকৰ বিৰুদ্ধে পৰিবহণ বিভাগৰ এই মুহূৰ্তত এই কঠোৰ পদক্ষেপ ঘোষণা কৰিছে সামাজিক মাধ্যম বাতৰি কাকতত প্ৰকাশ পালে সুৰাপাই চালকৰ সম্পূৰ্ণ পৰিচয় পৰিবহণ বিভাগে প্ৰকাশ কৰিলে সুৰাপাই চালকৰ নাম গুৱাহাটীৰ 28 নং সুৰাপাই চালকৰ নাম প্ৰকাশ পালে বাতৰি কাকতত প্ৰতিখন জিলালৈ পৰিবহণ বিভাগৰ এই বিশেষ নিৰ্দেশনা গতিকে এতিয়াৰে পৰা সুৰাপান কৰি বাহন চলাওঁতে অতিকৈ সাৱধান হৈ পৰক অৰ্থাৎ সুৰাপান কৰি বাহন একেবাৰেই নচলাব আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ এটা জানিবলগীয়া খবৰ কাৰণ এ টি এম কাৰ্ড ব্যৱহাৰকাৰীসকলৰ বাবে এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ এ টি এম কাৰ্ড ব্যৱহাৰ কৰা লোকসকলে লাভ কৰিব 5,00,000 টকাৰ বিনামূলীয়া সুবিধা হয় আপুনি ঠিকেই শুনিছে এ টি এম কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ 5,00,000 টকা পৰ্যন্ত লাভ কৰিব বিনামূলীয়া চিকিৎসাৰ সুবিধা কিদৰে লাভ কৰিব এই ধনৰাশি সবিস্তাৰে জনাম আমাৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনাৰ এ টি এম কাৰ্ডখন কমেও 45 দিন ব্যৱহাৰ কৰিব লাগিব দুৰ্ঘটনাত হাত ভৰি হেৰুৱালে লাভ কৰিব 50,000 টকাৰ বীমা শাৰীৰিকভাৱে অক্ষম হ'লে লাভ কৰিব 1,00,000 টকাৰ বীমা দুৰ্ঘটনাত মৃত্যু হ'লে কাৰ্ডৰ নমিনিত ব্যক্তিয়ে লাভ কৰিব এই সুবিধা ইয়াৰ বাবে আপুনি কিদৰে আবেদন কৰিব সবিস্তাৰে জানক প্ৰয়োজন হ'ব এফ আই আৰ কপি আৰু হস্পিটেলৰ প্ৰমাণ পত্ৰ ব্যক্তিজনৰ মৃত্যু হ'লে দিব লাগিব মৃতকৰ প্ৰমাণ পত্ৰৰ লগতে মূল প্ৰতিলিপি নিৰ্দিষ্ট বেংকৰ যোগেদি কৰিব লাগিব আবেদন কাৰ্ডধাৰী অনুসৰি বীমাৰ সুবিধাও হ'ব বিভিন্ন বিভিন্ন ক্লাছিক এ টি এম কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে 1,00,000 টকাৰ বীমা আগবঢ়াব প্লেটিনাম কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে 2,00,000 টকাৰ বীমা ভিজা কাৰ্ডৰ ব্যৱহাৰকাৰীসকলৰ বাবে 5,00,000 টকাৰ বীমা প্ৰধানমন্ত্ৰী জনধন যোজনাৰ সদস্যসকলে ৰূপে কাৰ্ডৰ জৰিয়তে লাভ কৰিব 1,00,000ৰ পৰা 2,00,000 টকাৰ বীমা আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ আপোনাৰ পৰা চৰকাৰী কৰ্মচাৰীয়ে উৎকোচ বিচাৰিছে নেকি যদি উৎকোচ বিচাৰিছে তেন্তে তাৎক্ষণিকভাৱে খবৰ দিয়ক আৰক্ষীক আৰক্ষীক খবৰ দিবৰ বাবে আপুনি মনত ৰাখক কেইটামান বিশেষ ফোন নম্বৰ কমপ্লেইন কৰিবলৈ হোৱাটছআপ কৰিব পাৰিব 6026901243 নম্বৰ এইটোতে অন্যথা টোল ফ্ৰী নম্বৰ 1800-3453-767 আৰক্ষীৰ অধীক্ষকৰ নম্বৰ দিয়া হৈছে 6026903481 আৰু লগতে 6026903483 ইয়াৰ লগতে নিয়ন্ত্ৰণ কক্ষৰো নম্বৰ দিয়া হৈছে 03-6124-6225 এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এ পি ডি চিলৰ কৰ্মচাৰী আৰু গ্ৰাহকৰ মাজত প্ৰচণ্ড মাৰপিটৰ এটা চাঞ্চল্যকৰ ঘটনা এই মুহূৰ্তত জনাইছোঁ এ পি ডি চিলৰ কৰ্মচাৰী আৰু গ্ৰাহকৰ মাজত প্ৰচণ্ড মাৰপিটৰ এটা ঘটনা বিদ্যুৎ চুৰিৰ নিৰীক্ষণ কৰিবলৈ যাওঁতেই কোৰ আৰু বাঁহেৰে আক্ৰমণৰ অভিযোগ উত্থাপন কৰিছে টিনৰ ওপৰত বিদ্যুৎ চুৰিৰ নিৰীক্ষণ কৰিবলৈ যাওঁতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰথমে তীব্ৰ বাকবিজন্তা আৰু তাৰ পাছতেই মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছে লংকা বিদ্যুৎ বিভাগৰ এছ ডি অ' সহ কৰ্মচাৰী গৈছিল বিদ্যুৎ চুৰি নিৰীক্ষণ কৰিবলৈ মাৰপিটৰ ঘটনাক লৈ এতিয়া বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ এজাহাৰ দাখিল কৰা হৈছে লংকাৰ বামুনগাঁৱত বিদ্যুৎ চুৰিৰ নিৰীক্ষণৰ সময়তেই উত্তপ্তৰ পৰিস্থিতিৰ সৃষ্টি হৈছে
আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো মুহূৰ্তত এখন স্কুলত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা। হঠাৎ অসুস্থ হৈ পৰিছে স্কুলখনত একেলগে 100ৰো অধিক ছাত্ৰ ছাত্ৰী। হয়, এই মুহূৰ্তত জনাইছো এটা চাঞ্চল্যকৰ খবৰ। হঠাৎ অসুস্থ হৈ পৰিলে স্কুলত একেলগে 100ৰো অধিক ছাত্ৰী। ইজনৰ পিছত সিজন শিক্ষাৰ্থী হঠাৎ অসুস্থ হৈ পৰিছে। ৰামকৃষ্ণনগৰ বিদ্যাপীঠৰ শতাধিক ছাত্ৰী হঠাতে অসুস্থ হৈ পৰিছে। উশাহ লোৱাত কষ্ট পাইছে শতাধিক ছাত্ৰী। উশাহ লোৱাত কষ্ট পোৱাৰ পাছতেই অচেতন হৈ পৰিছে ছাত্ৰীসকল। বিদ্যালয় কৰ্তৃপক্ষই লগে লগে অসুস্থ ছাত্ৰী প্ৰাৰ্থনা সভাতেই অংশ লোৱাৰ পাছতে ঢলি পৰে শতাধিক ছাত্ৰী। শীৰ্ষ বিষয়াৰ দলে ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্তৰ। হঠাৎ অসুস্থ হৈ পৰিলে স্কুলত একেলগে ঢলি পৰিল 100ৰো অধিক ছাত্ৰী। এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত এটা অতিকৈ ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ। নগাঁৱত ৰাজ্যকপোৱা এটা ডাঙৰ ঘটনা সংঘটিত হৈছে। স্কুলৰ ভিতৰতেই শিক্ষকে সংঘটিত কৰিলে এক ভয়ংকৰ কাণ্ড। প্ৰধান শিক্ষক পাৰ্থ সাৰথী লস্কৰ নামৰ এজন লোকে সংঘটিত কৰিলে এটা ভয়ংকৰ কাণ্ড। শ্ৰেণীকোঠাৰ ভিতৰতেই ৰহস্যজনক অৱস্থাত উদ্ধাৰ প্ৰধান শিক্ষক। নগাঁও চৰকাৰী আৰ্বান হাইস্কুলৰ শ্ৰেণীকোঠাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটো। আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ তদন্তৰ আৰম্ভ কৰিছে। প্ৰধান শিক্ষকৰ ৰহস্যজনক ঘটনাক লৈ দিয়া পৰিয়ালৰ হাহাকাৰ অৱস্থা। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ তথা এটা জানিবলগীয়া খবৰ। কিয়নো এই মুহূৰ্তত আপোনাৰ যদি এণ্ড্ৰইড মোবাইল আছে তেন্তে আপুনি সাৱধান হৈ পৰক, কাৰণ এণ্ড্ৰইড মোবাইল ইউজাৰৰ বেংক একাউণ্ট খালী হৈ পৰিব পাৰে যিকোনো মুহূৰ্তত। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, আপোনাৰ জীৱনলৈ ভয়ংকৰ বিপদ মাতিব পাৰে প্লে ষ্ট'ৰৰ এই 14টা এণ্ড্ৰইড এপ্লিকেশ্যনে। গতিকে শীঘ্ৰে আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰক এই 14টা এণ্ড্ৰইড এপ। 14টা বিপদজনক এণ্ড্ৰইড এপে নিমিষতে নাইকিয়া কৰিব পাৰে আপোনাৰ বেংক একাউণ্টৰ সমস্ত, অৰ্থাৎ আপোনাৰ বেংক বেলেঞ্চ একদম জিৰ' কৰিব পাৰে। গুগল প্লে ষ্ট'ৰৰ পৰা আঁতৰালে 14টা বিপদজনক এণ্ড্ৰইড এপ। এণ্ড্ৰইড ব্যৱহাৰকাৰীসকলৰ বাবে এই মুহূৰ্তত সতৰ্কবাণী এণ্টিভাইৰাছ কোম্পানীৰ তৰফৰ পৰা জনোৱা হৈছে। পুনৰ ভাৰতত ভয়ংকৰ খামালিকিউজ নামৰ মালৱেৰ উপস্থিতি ধৰা পৰিছে। আপোনাৰ এণ্ড্ৰইড ফোনটোৰ সকলো ডাটা অপব্যৱহাৰ কৰিব পাৰে এই মালৱেৰটোৱে। কেইবাটাও এণ্ড্ৰইড এপ ধৰা পৰিছে এই ভয়ংকৰ মালৱেৰৰ থকা অৱস্থাত। 3D স্কিন ইডিটৰ ফৰ PE মাইনক্ৰাফ্ট আৰু এচেঞ্চিয়েল হৰৰস্কোপ আৰু লগতে লগো মেকাৰ প্ৰ' আৰু অট' ক্লিক ৰিপৰ্টাৰ, কেলৰি কেলকুলেটাৰ, ডটছ ওৱান লাইন কনেক্টৰ, ছাউণ্ড ভলিউম এক্সটেণ্ডাৰ আৰু এই গোটেইকেইটা এপতে ধৰা পৰিছে ভয়ংকৰ মালৱেৰ। শীঘ্ৰে আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰক এইকেইটা এণ্ড্ৰইড এপ।